নমস্কাৰ, মোৰ নাম শ্ৰী শিখাৰাণী কলিতা। মই আজি আপোনালোকক একেবাৰে ঘৰুৱাভাৱে সহজ পদ্ধতিৰে কম মানে বস্তু ব্যৱহাৰ কৰি কেনেদৰে বিস্কুট বনাব পাৰি তাৰে মই দেখাম। আৰু এনেদৰে বিস্কুট বনাই আপোনালোকে ঘৰৰ পৰাই সৰু সুৰাকৈ মোৰ দৰে ব্যৱসায় কৰিব পাৰে তাকে চাওঁ আহকচোন বিস্কুটবিধ কেনেকৈ বনাইছোঁ মই। এই বিস্কুটবিধ বনাওঁতে আপুনি ঘি বা বাটাৰ বা ৰিফাইন যিকোনো ব্যৱহাৰ কৰিব পাৰে। মই আজি অলপ বাটাৰ আৰু ঘি দি ব্যৱহাৰ কৰিছোঁ। ইয়াৰ পৰিমাণটো এনেধৰণৰ, ঘি বা বাটাৰ যিয়ে ইউজ কৰা যায় সেইটো যিমান পৰিমাণৰ দিব সিমান পৰিমাণৰে চেনি দিব লাগিব আৰু এইটো একেবাৰে ময়দা বা বেকিং একো দিব নালাগে। এইটো বিস্কুটত কণী একো দিব নালাগে, মাত্ৰ আটা। এইটো অলপ সময় এনেকৈ ফেটিব লাগিব। এনেদৰে ভালকৈ ফেটি ল'ব লাগিব। এইখিনি প্ৰায় হৈছেগৈ আৰু। এতিয়া মই ইয়াত চেনি দিম। চেনিটো মই এনেকৈ গুড়া কৰি লৈছোঁ। এতিয়া চেনিটো ইয়াত দিম। যিমান পৰিমাণৰ ঘি বা বাটাৰ যি ইউজ কৰে সিমান পৰিমাণৰ এতিয়া চেনি গুড়াটো দি দিম মই। এতিয়া এইখিনি আকৌ ফেটিব লাগিব। এনেদৰে চেনিখিনিৰ লগত ভালকৈ মিলাই ল'ব। এতিয়া আমি ইয়াত দিম আটা। এইটো ময়দা ইউজ কৰা নহয়, কিছুমানে ময়দা দিব পাৰে, মই আটা দি বনাইছোঁ। একেটা পৰিমাণৰ জোখৰ মই আটা দিছোঁ। যিকোনো কাপ বাটি ইউজ কৰিব পাৰে, মই বুজি পাবৰ কাৰণে কাপ এটাকে লৈছোঁ। মেজাৰমেণ্ট কাপো ইউজ কৰিব পাৰে। বেচন বেচন বেকিং পাউডাৰ চ'ডা একোৱে ইউজ কৰিব নালাগে। মই অলপ চালি ল'লোঁ। এতিয়া এইখিনি ইয়াত দি সানিব লাগিব। এতিয়া এইখিনি হাতেৰে ভালকৈ মিক্স কৰি ল'ব লাগিব। সেইখিনি মঠি থাকোঁতেই মই আপোনালোকক জনাব বিচাৰোঁ, মই যিহেতু অতিজিত বনাম গতিকে 10 মিনিট প্ৰিহিট কৰি ল'ব লাগিব। আপোনালোকে গেছতো বনাব পাৰে, তেতিয়া একেটাই চিষ্টেম, 10 মিনিট গেছটো চিমত দি অকণমান যিটো পাত্ৰত বনাই অকণমান গৰমাই ল'ব আৰু। মই এইখনতে বনাম। আপোনালোকে প্লেট বা যিহতে বিস্কুটখিনি বনাব তাত অকণমান ঘি বা বাটাৰ সানি ল'ব। মই এইখনত সানি লৈছোঁ। আপোনালোকে ধৰক ডেক্সিটো বনাব পাৰে, যদি গেছত বনায় কেৰাহীটো বনাব পাৰে, যাৰ যেনেকৈ সুবিধা হয়। মানে অলপ গৰমাই ল'ব, তলত এখন প্লেট পাৰি ল'ব, পাৰি লৈ ডেক্সিটো তলত এখন প্লেট পাৰি ল'ব, তাত গৰমাই ল'ব অলপ, গৰমাই তাৰ ওপৰত যিখন যিটো পাত্ৰত বিস্কুটখিনি বনাব সেইখনত অকণমান ঘি বা বাটাৰ তেল কিবা অকণ সানি ল'ব। ৰ'দটো এনেকৈ যদি ঢিলাও হয় তেতিয়া অলপ বেচন বা ময়দা দি দিলেই হ'ল, আৰু যদি টান পায় তেতিয়া আৰু অলপ ঘি বা বাটাৰ তেল যিকোনো দি লৈ অলপ, ৰ'দটো এনেধৰণে হ'ব লাগে। এনেকৈ ভাঙিলে মানে এনেকুৱা হ'ব লাগে, মানে বেছি টানো নহয় ঢিলাও নহয়, এনেকৈ ভাঙি দিলে এনেকুৱা হ'ব লাগে। 10 মিনিটৰ কাৰণে অতি যিটো প্ৰিহিট কৰি লৈছোঁ। এনেকৈ আপোনালোকে যিকোনো চেপতে বনাব পাৰে, মই এনেকৈ বনাইছোঁ, পিঠাটো নিচিনা ঘিলা পিঠাটো নিচিনাকৈ বনাইছোঁ, বা কাটাৰ থাকিলে তেনেকুৱা কাটাৰ কুকি কাটাৰ দিও বনাব পাৰে। মই সহজতে এনেকৈয়ে বনাইছোঁ। অকণমান মাছটো ইয়াতে কিবা কিবি দিবও পাৰে ডিজাইনৰ কাৰণে, বাদাম চাদাম দেখিবলৈ ভাল লাগে। মই আজি একো দিয়া নাই, চিম্পলকৈ বনাইছোঁ। মই এখন ট্ৰেখন ভৰাই দিম। মই প্ৰথম 10 মিনিটৰ কাৰণে দি দিছোঁ, সিজিছেনে নাই বিস্কুটটো অকণমান চাই লৈ, আকৌ 5 মিনিট 15 মিনিটত হৈ যায়, কেতিয়াবা গেছত 20 মিনিটো লাগে, চাই ল'ব পাৰিব। এয়া 15 মিনিটৰ পিছত আমাৰ বিস্কুট তৈয়াৰ হৈ গ'ল।